নমস্কাৰ, এই মুহূৰ্তত আহি পৰিছে সন্ধিয়াৰ কেইবাটাও গুৰুত্বপূৰ্ণ খবৰ। অসমৰ লগতে আন্তঃৰাষ্ট্ৰীয় কেইবাটাও গুৰুত্বপূৰ্ণ খবৰ যুগুতোৱা হৈছে আৰু নিতৌ এনেধৰণৰ খবৰসমূহ পাই থাকিবলৈ হ'লে চেনেলটো ছাবস্ক্ৰাইব কৰি ভিডিঅ'টোত এটাকৈ লাইক কৰি উৎসাহিত কৰিবলৈ একেবাৰে নাপাহৰিব। দৰ্শকসকল, আজিৰ প্ৰথমটো খবৰেই হৈছে এটা ডাঙৰ খবৰ। ফ্ৰী ফায়াৰ গেম খেলাত বাধা দিয়াৰ বাবেই চিপ ল'লে ছানী ডুলে। এই মুহূৰ্তত আহি পৰিছে এটা ডাঙৰ খবৰ। ফ্ৰী ফায়াৰ গেম খেলিব নিদিয়াৰ বাবেই চূড়ান্ত সিদ্ধান্ত ছানীডুল ইছলামৰ। চিপ লৈ জীৱন শেষ কৰিলে 10ম শ্ৰেণীৰ ছাত্ৰ ছানীডুল ইছলামে। কলগাছিয়াৰ খৰিচলত চাঞ্চল্যকৰ ঘটনা সংঘটিত হৈছে। মোবাইলত অতিমাত্ৰা ফ্ৰী ফায়াৰ নামৰ এটা অনলাইন গেম খেলিছিল বুলি ভাষ্য। গেম খেলাত বাধা দিছিল পৰিয়ালৰ লোকে। পৰিয়ালৰ লোকৰ সন্দেহ গেম খেলাত বাধা দিয়াৰ বাবেই চৰম সিদ্ধান্ত লৈছে ছানীডুলে। দিনে নিশাই মোবাইলত ফ্ৰী ফায়াৰ নামৰ এটা অনলাইন গেম খেলিছিল বুলি মন্তব্য কৰিছে পৰিয়ালৰ লোকে। পুৱা ৰাতিপুৱা উঠি পৰিয়ালৰ লোকে চিপ লোৱা অৱস্থাত প্ৰত্যক্ষ কৰে ছানীডুল ইছলামক। ফ্ৰী ফায়াৰ গেম খেলিব নিদিয়াৰ বাবেই চূড়ান্ত সিদ্ধান্ত ছানীডুল ইছলামৰ। ইয়াৰ লগতে দৰ্শকসকল, 2 নম্বৰ খবৰটি হৈছে 9ৰ পৰা 12 জুনলৈ মুষলধাৰ বৰষুণৰ অৰেঞ্জ এলাৰ্ট। এই মুহূৰ্তত আহি পৰিছে এটা গুৰুত্বপূৰ্ণ খবৰ। ৰাজ্যত প্ৰবল বৃষ্টিপাতৰ সতৰ্কবাণী। 12 জুনলৈ প্ৰবল বৃষ্টিপাতৰ অৰেঞ্জ এলাৰ্ট। কেন্দ্ৰীয় বতৰ বিজ্ঞান কেন্দ্ৰই জাৰি কৰিছে অৰেঞ্জ এলাৰ্ট। ৰাজ্যৰ বিভিন্ন প্ৰান্তত মুষলধাৰ বৰষুণৰ সতৰ্কবাণী। 9 জুনৰ পৰা 12 জুনলৈ হ'ব মুষলধাৰ বৰষুণ। অসমৰ লগতে উত্তৰ পূৰ্বাঞ্চলৰ 2খন ৰাজ্যত মুষলধাৰ বৰষুণৰ সতৰ্কবাণী জাৰি কৰা হৈছে বতৰ বিজ্ঞান কেন্দ্ৰই। অৰুণাচল আৰু মেঘালয়তো জাৰি কৰা হৈছে অৰেঞ্জ এলাৰ্ট। ইয়াৰ লগতে দৰ্শকসকল, 3 নম্বৰ খবৰটি হৈছে অভিজিত আৰু নীলোৎপল হত্যাৰ 4 বছৰ, ন্যায় কেতিয়া? প্ৰায় 4 বছৰ সম্পূৰ্ণ হ'ল অভিজিত আৰু নীলোৎপলৰ হত্যাকাণ্ডৰ। 2018 চনৰ 8 জুনত ডকমকাত সংঘটিত হৈছিল নীল আৰু অভিৰ নৃশংস হত্যাকাণ্ড। আজিও নগাঁও জিলা সত্ৰ ন্যায়াধীশ আদালতত বিচাৰাধীন নীল অভি হত্যাকাণ্ডৰ গোচৰ। সেউজীয়া কাৰ্বি ভূমিৰ সৌন্দৰ্য উপভোগ কৰিবলৈ গৈ একাংশ উন্মাদৰ হাতত প্ৰাণ হেৰুৱাইছিল গুৱাহাটীৰ 2 সফল ডেকা নীলোৎপল দাস আৰু অভিজিত নাথে। আজিও ন্যায়ৰ অপেক্ষাত নীলোৎপল আৰু অভিজিতৰ পৰিয়াল। ইয়াৰ লগতে 4 নম্বৰ খবৰটি হৈছে কাইলৈ 2জন মন্ত্ৰীয়ে ল'ব শপত। হিমন্ত বিশ্ব শৰ্মা চৰকাৰৰ প্ৰথম সম্প্ৰসাৰণ। 2জন মন্ত্ৰীয়ে কাইলৈ ল'ব শপত। 2জন মন্ত্ৰীয়ে কাইলৈ ল'ব শপত গ্ৰহণ। 2জন মন্ত্ৰী হ'ব বিজেপিৰে। ঘোষণা কৰিছে মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাই। 3 বজাত শংকৰদেৱ কলাক্ষেত্ৰত অনুষ্ঠিত হ'ব শপত গ্ৰহণ অনুষ্ঠান। AJP UPPLৰ বিধায়কে নাপায় মন্ত্ৰীসভা সম্প্ৰসাৰণত স্থান। হিমন্ত বিশ্ব চৰকাৰৰ প্ৰথম সম্প্ৰসাৰণ। 2জন মন্ত্ৰীয়ে কাইলৈ ল'ব শপত। 5 নম্বৰ খবৰটি হৈছে দিল্লী মুম্বাইত আত্মঘাতী আক্ৰমণৰ বাবে সাজু। হজৰত মহম্মদ সন্দৰ্ভত কৰা বিতৰ্কিত মন্তব্যক লৈ আল কায়দাৰ ধমক। ইছলাম ধৰ্মৰ প্ৰৱৰ্তক হজৰত মহম্মদ সন্দৰ্ভত কৰা বিতৰ্কিত মন্তব্যক লৈ এতিয়া সন্ত্ৰাসবাদী সংগঠন আল কায়দাই ভাৰতত আত্মঘাতী আক্ৰমণৰ ভাবুকি প্ৰদান কৰিছে। আল কায়দাই গুজৰাট, ইউপি তাৰ লগতে মুম্বাই আৰু দিল্লীত আত্মঘাতী আক্ৰমণ সংঘটিত কৰিবলৈ সাজু হৈছে বুলি জানিবলৈ দিয়ে। বিজেপিৰ মুখপাত্ৰ নুপুৰ শৰ্মাই টেলিভিছনৰ এটা টক শ্ব'ৰ সময়ত হজৰত মহম্মদৰ ওপৰত বিতৰ্কিত মন্তব্য কৰাৰ পিছতে আল কায়দাই ভাৰতক এই ভাবুকি প্ৰদান কৰিছে। আল কায়দাই এক ভাবুকিমূলক বিবৃতিত কয়, আমাৰ নবীক অপমান কৰা সকলক আমি হত্যা কৰিম আৰু আমাৰ নবীক অপমান কৰিবলৈ সাহস কৰা সকলক উৰুৱাই দিবলৈ আমি আমাৰ শৰীৰ আৰু আমাৰ সন্তানৰ শৰীৰত বিস্ফোৰক বান্ধি দিম। ইয়াৰ উপৰি এই বিষয়টোত ক্ষমা প্ৰাৰ্থনা বা ক্ষমা প্ৰদান কৰা নহ'ব বুলিও হুংকাৰ দিয়ে উগ্ৰপন্থী সংগঠনটোৱে। 6 নম্বৰ খবৰটি হৈছে পুনৰ মাধমাৰ বৃদ্ধি হ'ব আপোনাৰ EMI। যদি আপুনি গাড়ী EMIত লৈছে বা আপুনি যিকোনো বস্তু EMIত লৈছে, এটা বেয়া খবৰ এই মুহূৰ্তত আহি পৰিছে। পুনৰ ৰামটাঙন বৃদ্ধি হ'ব আপোনাৰ EMI। ঋণৰ ধন আদায় দিবলৈ দিব লাগিব বেছি টকা। RBI বৃদ্ধি কৰিলে ৰেপ ৰেট। এমাহত দুবাৰকৈ RBI বৃদ্ধি কৰিলে ৰেপ ৰেট। 0.50%লৈকে বৃদ্ধি হ'ল ৰেপ ৰেট। ইয়াৰ ফলত বৃদ্ধি পাব EMI। এই মুহূৰ্তত আহি পৰিছে এটা ডাঙৰ খবৰ। ৰিজাৰ্ভ বেংকৰ গভৰ্ণৰ শশীকান্ত দাসে কৰিলে ঘোষণা। পূৰ্বৰ 4.4% পৰা বৃদ্ধি হ'ল ৰেপ ৰেট।
বৰ্ধিত ৰেপো ৰেটৰ হাৰ 4.90%। দেশত মূল্যবৃদ্ধিৰ বাবে এই সিদ্ধান্ত RBIৰ এই সিদ্ধান্তই প্ৰভাৱ পেলাব আপোনাৰ পকেটত, পুনৰ ৰামটাঙন সোধাইছে EMI। ইয়াৰ লগতে দৰ্শকসকল 7 নম্বৰ খবৰটি হৈছে এটা ডাঙৰ খবৰ। আন্তঃগাঁথনি নিৰ্মাণত অপাৰগ চৰকাৰ, আকৌ বন্ধ কৰা হ'ব 800 বিদ্যালয়। শিক্ষাৰ সাৰ্বজনীনতাৰ প্ৰতি কাৰ্যত ভাবুকিৰ সৃষ্টি কৰি অসম চৰকাৰে আকৌ বন্ধ কৰিবলৈ ওলাইছে 800খন বিদ্যালয়। দেওবাৰে ৰাজ্যৰ শিক্ষামন্ত্ৰী ৰণোজ পেগুৱে এই সন্দৰ্ভত কৰা ঘোষণাই ৰাজহুৱা খণ্ডৰ শিক্ষাৰ প্ৰতি চৰকাৰে দেখুওৱা ভূমিকা অধিক স্পষ্ট কৰিছে। ৰাজ্যৰ ৰাজহুৱা খণ্ডৰ শিক্ষাৰ ভৱিষ্যতক লৈ সচেতন ব্যক্তি তথা সংগঠনে সংশয় প্ৰকাশ কৰি থকাৰ সময়তে দেওবাৰে ৰাজ্যৰ শিক্ষামন্ত্ৰী ৰণোজ পেগুৱে ৰাজ্যৰ 800খন বিদ্যালয় বন্ধ কৰি দিয়া হ'ব বুলি কৰা মন্তব্যই বিষয়টো পুনৰ চৰ্চালৈ আনিছে। উল্লেখযোগ্য যে নামভৰ্তিৰ নিম্ন হাৰ আৰু প্ৰয়োজনীয় আন্তঃগাঁথনিৰ অভাৱৰ দোহাই দি ৰাজ্যৰ 13,000খন বিদ্যালয় বন্ধ কৰি দিয়া হৈছিল আৰু এই বিদ্যালয়সমূহক ওচৰৰে আন বিদ্যালয়ৰ লগত সংযোজিত কৰাক লৈ ৰাজ্যজুৰি প্ৰতিক্ৰিয়াৰ সৃষ্টি হৈছিল। ৰাজ্যৰ বিদ্ৰোহ সমাজক এই কথাক লৈ প্ৰতিক্ৰিয়া মাৰ নৌযাওঁতেই দেওবাৰে শিক্ষামন্ত্ৰী ৰণোজ পেগুৱে ৰাজহুৱাভাৱে ঘোষণা কৰে যে বৰ্তমান ৰাজ্যত 1600খন এনেকুৱা বিদ্যালয় আছে যাৰ ন্যূনতম আন্তঃগাঁথনি নাই। ইয়াৰে 800খন বিদ্যালয়ত শিক্ষাৰ্থীৰ সংখ্যা 30জনতকৈ কম। শিক্ষামন্ত্ৰীগৰাকীৰ মতে আন্তঃগাঁথনি নোহোৱা কিন্তু 30জনতকৈ অধিক সংখ্যক শিক্ষাৰ্থী থকা বিদ্যালয়সমূহৰ আন্তঃগাঁথনিৰ কাম চৰকাৰে সম্পূৰ্ণ কৰিব আৰু বাকী থকা 800 বিদ্যালয় বন্ধ কৰি ওচৰৰ আন বিদ্যালয়ৰ লগত সংযোজিত কৰা হ'ব। মন কৰিবলগীয়া যে শিক্ষানুষ্ঠান বন্ধ কৰি দিয়াৰ চৰকাৰী সিদ্ধান্ত সদায় লৈ অহা হৈছে নামভৰ্তিৰ নিম্নগামী হাৰৰ ভিত্তিত, কিন্তু শেহতীয়া তথ্য চালে দেখা যায় যে চৰকাৰী বিদ্যালয়ত 2020-21 বৰ্ষত ৰাজহুৱা খণ্ডৰ বিদ্যালয়ত নামভৰ্তিৰ হাৰ বৃদ্ধি পাইছে। শিক্ষা বিভাগৰ তথ্য অনুসৰি 2020 চনৰ ছেপ্টেম্বৰ মাহৰ পৰা 2021 চনৰ নৱেম্বৰ মাহৰ ভিতৰত 63,000 নতুন শিক্ষাৰ্থীয়ে চৰকাৰী শিক্ষানুষ্ঠানত নামভৰ্তি কৰিছিল। ইয়াৰ লগতে দৰ্শকসকল আজিৰ 8 নম্বৰ খবৰটি হৈছে PP কিট কেলেংকাৰীক লৈ প্ৰতিবাদ আপৰ লতাশিল থানালৈ গৈ আপ নেতাই তৰিলে গোচৰ। অসম চৰকাৰৰ PP কিট কেলেংকাৰীক লৈ ৰাজ্যত চৰ্চা চলি থকাৰ মাজতে আজি PP কিট কেলেংকাৰীৰ তদন্ত বিচাৰি আপে প্ৰতিবাদ সাব্যস্ত কৰে। আপৰ নেতা কমল কুমাৰ মেধিৰ নেতৃত্বত দীঘলী পুখুৰীৰ পাৰত আপে প্ৰতিবাদ কৰে। প্ৰতিবাদস্থলীৰ পৰা পোনে পোনে লতাশিল থানালৈ গৈ PP কিট কেলেংকাৰী সন্দৰ্ভত গোচৰ তৰে লতাশিল থানাত। মুখ্যমন্ত্ৰীৰ পত্নীপুত্ৰ আৰু ব্যৱসায়ী ঘনশ্যাম ধনুকাৰ নামত লতাশিল থানাত গোচৰ দিয়ে বুলি জানিবলৈ দিছে আপে। উল্লেখ্য যে কোভিডৰ সময়ত এই কেলেংকাৰী সংঘটিত হোৱাৰ অভিযোগ উত্থাপিত হৈছে। সংবাদ মাধ্যমত এই কেলেংকাৰীক লৈ বাতৰি প্ৰকাশ হোৱাৰ পিছতে বিভিন্ন দল সংগঠনে প্ৰতিক্ৰিয়া প্ৰকাশ কৰিছিল আৰু আজি আপে ইয়াৰ প্ৰতিবাদ কৰে। ইয়াৰ লগতে দৰ্শকসকল 9 নম্বৰ খবৰটি হৈছে এটা ডাঙৰ খবৰ। মুখ্যমন্ত্ৰীৰ ৰূপত 2022 চনটো সম্পূৰ্ণ কৰিবলৈ নাপাই হিমন্ত বিশ্ব শৰ্মাই আকৌ মুখ্যমন্ত্ৰী হ'ব সৰ্বানন্দ সোণোৱাল। কংগ্ৰেছৰ ভূপেন বৰাৰ মন্তব্য, কোভিড কালত খেৱানে ব্যৱসায় কৰিছিল মুখ্যমন্ত্ৰী পত্নীৰ কোম্পানীয়ে। ৰাজ্যৰ লগতে শেহতীয়াকৈ সমগ্ৰ দেশ তোলপাৰ লগোৱা PP কিট বিতৰ্কক লৈ সৰব হৈ পৰিছে বিৰোধী। কংগ্ৰেছ, আম আদমি পাৰ্টি, তৃণমূল কংগ্ৰেছ আদি বিৰোধী দলে এক ৰাজনৈতিক ইছ্যু হিচাপে লৈ PP কিট বিতৰ্কক লৈ প্ৰতিক্ৰিয়া ব্যক্ত কৰিছে। ইয়াৰ মাজতে প্ৰদেশ কংগ্ৰেছৰ সভাপতি ভূপেন বৰাই পুনৰ এবাৰ PP কিট বিতৰ্কক লৈ মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাক খোৰধাৰ সমালোচনা কৰে। অসমত শীঘ্ৰেই মুখ্যমন্ত্ৰী সলনি কৰাৰ যোজা চলিছে বুলি মন্তব্য কৰি ভূপেন বৰাই কয় যে PP কিট বিতৰ্কৰ পিছত মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মা 1 ইঞ্চিও হাৰি যাব নোৱাৰে। এই দুৰ্নীতি সংঘটিত কৰি হিমন্ত বিশ্ব শৰ্মা ইতিমধ্যেই প্ৰধানমন্ত্ৰীৰ ৰোষত পৰা বুলি দাবী কৰি প্ৰদেশ কংগ্ৰেছৰ সভাপতিগৰাকীয়ে কয় যে সৰ্বানন্দ সোণোৱালক পুনৰ এবাৰ মুখ্যমন্ত্ৰী পতাৰ বাবে বিজেপিৰ ভিতৰ চৰাত কুচকাৱাজ আৰম্ভ হৈছে। ডক্টৰ হিমন্ত বিশ্ব শৰ্মাই 2022 চনটো মুখ্যমন্ত্ৰীৰূপে সম্পূৰ্ণ কৰিবলৈ সুযোগ নাপায় বুলি দাবী কৰে ভূপেন বৰাই। তেওঁ লগতে এয়াও কয় যে দুৰ্নীতিৰ অভিযোগত কৰ্ণাটক, উত্তৰাখণ্ড, ত্ৰিপুৰা, গুজৰাটৰ মুখ্যমন্ত্ৰী সলনি কৰিব লগা হৈছে আৰু এইবাৰ অসমৰ মুখ্যমন্ত্ৰীকো বদলি কৰা হ'ব। এইবুলি হিমন্ত বিশ্ব শৰ্মাক খোৰধাৰ সমালোচনা কৰিছে কংগ্ৰেছৰ ভূপেন বৰাই।
দৰ্শকসকল আজিৰ এই ভিডিঅ'টোৰ মাধ্যমেৰে আপোনালোকক বহুকেইটা গুৰুত্বপূৰ্ণ খবৰ দিব চেষ্টা কৰিলোঁ যদি খবৰকেইটা শুনি ভাল লাগিছে লাইক কৰিব শ্বেয়াৰ কৰিব চেনেলটো ছাবস্ক্ৰাইব কৰিবলৈ নাপাহৰিব এনেকুৱা ধৰণৰ গুৰুত্বপূৰ্ণ খবৰ নিতৌ পাই থাকিব